নমস্কাৰ বন্ধু বান্ধৱীসকল মই আপোনাক সৰু ৰিচেণ্ট কাৰণ এফেয়াৰ আৰু মিনি আপজেট ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ ছ' বন্ধু বান্ধৱীসকলৰ ডাইৰেক্টৰেট অফ ইনমিক্স আৰু ষ্টেটিক্সৰ ফালৰ পৰা যি ইনপেক্টৰ আৰু ইনস্পেক্টৰ অফ ষ্টেটিষ্টিক্সৰ পদ পদ ওলাইছিলে সেই পদবোৰ কেনচেল কৰিছে গতিকে এখন ন'টিছ এখন আছে ন'টিছখন আপোনালোকৰ সবিশেষভাৱে আলোচনা কৰিম চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক গোটেইখিনি কথা সবিশেষ গম পাই যাব চ' বন্ধু বান্ধৱসকল তাৰ আগত যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো এটা লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিবলৈ নাপাৰিব চ' এতিয়া বলক বাৰু আমি ন'টিছখন চাই লওঁ চ' বন্ধুসকল এইখন ন'টিছ এই ন'টিছখন আপোনালোকে চাব চাব পাৰে যে ত্ৰিছ ছেপ্টেম্বৰৰ দিনা অসম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ ফালৰ পৰা ন'টিছখন দিছে ছ' ইয়াত আপোনালোকে ন'টিছটো চাব পাৰে ইন পাৰ্চুৰেঞ্চ টু দ্য ইন পাৰ্চুৰেঞ্চ অফ গভমেণ্ট লেটাৰ নম্বৰটো দিছে ডিছপুৰ ডেটেড অন দুই ছেপ্টেম্বৰ ইট ইজ ইনফৰ্ম টু অল দ্য কনচাৰ্ণ ডেট দ্য কমিচন হেজ ডিচাইডেড টু কেনচেল দ্য এডভাৰটাইজমেণ্ট নাম্বাৰ এডভাৰটাইজমেণ্ট নাম্বাৰটো চাব ছয় দুহেজাৰ দহ ডেটেড অ ঊনত্ৰিছ এপ্ৰিল দুহেজাৰ দহ মানে দুহেজাৰ ঊনত্ৰিছ এপ্ৰিল দুহেজাৰ দহতে এডভাৰটাইজমেণ্ট ওলোৱা এই এপ্লিচমেণ্টটো ওলাইছিলে ফৰ দ্য প'ষ্ট অফ ইনস্পেক্টৰ অফ ষ্টেটিষ্টিক্স ষ্টেটিষ্টিক্স পোষ্টৰ কাৰণে ইনস্পেক্টৰ অফ ষ্টেটিষ্টিক্স পোষ্টৰ কাৰণে ইন দ্য ডাইৰেক্টৰেট অফ ইকনমিক্স এণ্ড ষ্টেটিষ্টিক্স আছাম আণ্ডাৰ দ্য ট্ৰাঞ্চফৰমেশ্যন এণ্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট অসম চ' ডাইৰেক্টৰেট অফ ইন ইকনমিক্স আৰু ষ্টেটিষ্টিক্স ডিপাৰ্টমেণ্টৰ ডাইৰেক্টৰেটৰ ইনস্পেক্টৰ অফ ষ্টেটিষ্টিক্স যিটো প'ষ্ট ওলাইছিলে দুহেজাৰ ঊনত্ৰিছ এপ্ৰিল দুহেজাৰ দহত সেই পদবোৰ এতিয়া কি কৰিছে কেনচেল কৰিছে চ' ইয়াত এইখিনি কথা আপোনালোকে আলোচনা কৰিব লগা আছিলে অসম পুলিচৰ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ ফালৰ পৰা যিকেইদিনমান আগতে ইকনমিক্স আৰু ষ্টেডিক্সৰ ডিপাৰ্টমেণ্টটো ওলাইছিলে সেই পথবোৰ কেনচেল কৰা নাই এই পদটো দুহেজাৰ দহতে ওলাইছিলে আৰু এই পদবোৰ ইনস্পেক্টৰৰ পদবোৰ এতিয়া কেনচেল কৰিছে চ' এতিয়া চাওক ইট ইজ ইন ইন দিছ কানেকশ্যন ফিজ পেইড ইন দ্য ৰেচপেক্ট অফ দ্য চেইড এডভাৰটাইজমেণ্ট বাই দ্য কেণ্ডিডেট উইল বি ৰিফাণ্ডেড বাই দ্য গভমেণ্ট অন দ্য অন ছাবমিশ্যন অফ প্ৰুফ চ' আপোনালোকে যিসকল কেণ্ডিডেটে এই পদবোৰ এপ্লাই কৰিছিলে আৰু যি ফিজ তেওঁলোকে পে' কৰিছিলে সেই ফিজবোৰ আপোনালোকক গভমেণ্টে ৰিফাণ্ড কৰিব বুলি কৈছে অন দ্য চাবমিশ্যন অফ প্ৰুফ চ' বন্ধু বান্ধৱীসকল মই আকৌ ক'লোঁ অসমৰ পুলিচ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এছ এল পি আৰ বিৰ ফালৰ পৰা যি কেইদিনমান আগত যি ডাইৰেক্টৰেট অফ ইকনমিক্স আৰু ষ্টেটিক্সৰ ফালৰ পৰা যি পদ ওলাইছিলে সেই পদবোৰ কেনচেল কৰা নাই এইটো দুহেজাৰ দহ চনত যি পদ ওলাইছিলে সেই ইনস্পেক্টৰ অফ ষ্টেটিষ্টিক্সৰ পদবোৰহে কেঞ্চেল কৰিছে চ' বনোৱা হৈ গ'ল এই ভিডিঅ'টো ইমান সম্পৰ্ক আপোনালোকৰ বাবে শুভক থেংক ইউ ধন্যবাদ